আজি হৈছে বুধবাৰ আৰু এতিয়া ৰাতিপুৱা সাতটা বাজিছে বহুত দিনৰ পৰা মই ভাবি আছিলো যে ৰাতিপুৱাৰ পৰা ব্লগ বনাম কিন্তু তেনেকৈ বনোৱা হোৱা নাই একেবাৰে উঠাৰ পৰা গতিকে আজি বনাবলৈ লৈছোঁ আজিও দেৰি হ'ল উঠাত কিন্তু ভাবিলোঁ একো কৰাই নাই এতিয়াৰ পৰা আৰম্ভ কৰোঁ ব্লগটো আৰু মই দিনটো দেখুৱাই যাম আপোনালোকক কি কি কৰোঁ হাজবেণ্ডে স্কুলত যাব তেখেতে এতিয়া যাব পাকঘৰত গৈছে পানী খাবলৈ তো ময়ো যাওঁ আৰু ভাত আঞ্জা বনাম ৰাতিপুৱাৰ সময়খিনি কেনেকৈ দৌৰা দৌৰিকৈ যায় দেখা পাব আজি গতিকে ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে প্লিজ লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো গতিকে বলক আজিৰ দিনটো মোৰ লগত আৰম্ভ কৰোঁ সেয়া মই লগ যাম ঠাৰ দিনত মইশ্বৰাইজাৰ মাষ্ট হয় গতিকে মই এয়া লগাওঁ নিভিয়া আৰু এইটো হৈছে লিপ বাম গতিকে এই দুটা বস্তু মোৰ স্কিন কেয়াৰত থাকে আৰু ৰাতিপুৱা হ'লে গোন্ধটো ইমান ধুনীয়া গোন্ধ গালবিলাক একেবাৰে চফ্ট চফ্ট হৈ থাকে এইটো লগোৱালে এতিয়া কিটচেনত আহি প্ৰথমতে ভাতকেইটা বহাই দিম কাৰণ ভাতকেইটা যিহেতু অলপমান টাইম লাগিব তো ভাতকেইটা বহাই দিয়াৰ পিছত বাকী কামখিনি কৰি থাকিব পাৰিম আৰু মই ইফালে চাউলখিনি ধুই পেলাই বহাই দিলোঁ ভাত তাৰপিছত আজি হাজবেণ্ডে বেলেগ একো আঞ্জা নাখায় বোলে বেঙেনা পোৰা আৰু মাছ আছিলে মাছ সেয়া ফ্ৰাই কৰি দিম বুলি ভাবিছোঁ ফ্ৰিজৰ ভিতৰত ঠাণ্ডা হৈ আছিলে কাৰণে উলিয়াই থৈ দিলোঁ বাহিৰত তাৰপিছত মই খাব ধৰিলোঁ পানী গৰম পানী একেবাৰে কুহুমীয়া গৰম পানী ৰাতিপুৱা হ'লে একগিলাচ খাওঁ যি মোক আগৰ পৰা চাই আছে তেওঁলোকে জানেই চুই চুটিছে হয় আহ আহ আৰু ইয়াতে ধনুৱে একেবাৰে মূৰ্তিৰ নিচিনা থিয় হৈ আছে এনে দৌৰি আছিলে লগে লগে থিয় হ'ল তেতিয়া মই গম পাইছোঁ যে ই পেচাব কৰি দিছে ইমান মাতিলোঁ তাক কিন্তু সি নাহিলে পেচাব কৰি দিছে কাৰণে খোজ কাঢ়িলে কিবা বেয়া লাগে কিজানি তাৰ সেইকাৰণে থিয় হৈ আছে তাৰপিছত মাকে তাক থৈ দিলে আৰু এইফালে মই মাছ ফ্ৰাই কৰিবলৈ দি দিলোঁ অলপমান গেছটোৰ কি বা হৈছে নাজানো নে শেষ হ'বৰে হৈছে একেবাৰে কম জুই আহি আছে সেইকাৰণে হৈয়ে অহা নাই আৰু হাজবেণ্ডে এইফালে থিয় হৈ ৰখি আছে বেচেৰা কাৰণ স্কুলত যাবৰ হৈছে সেইকাৰণে কি কৰিলে তাৰাতী বেলেগ এটা চিলিণ্ডাৰ ফিট কৰিলে যে যদি ঘৰত থাকোঁ তেতিয়াহ'লে সেইটো লগাম আৰু এইফালে মোৰ চাহ হৈ গ'ল আম্মা বাবাক দিলোঁ উঠা নাছিল বাৰু আম্মাক দিলোঁ তাৰপিছত ময়ো খালোঁ ৰাতিপুৱাই গৰমে গৰমে চাহখিনি খাব পালে ভাল লাগে কিন্তু মোৰ আঞ্জা বনাওঁতে কিবা কৰাওঁতে চাহখিনি ঠাণ্ডাই হৈ যায় সদায় সদায় তাৰপিছত হাজবেণ্ডে গাৰ্ল স্কুলত মই কিটচেন চাফা কৰি পেলাই গাখীৰখিনি দি দিলোঁ গৰম হ'বলৈ তাৰপিছত কিটচেনৰ কাম মোৰ শেষ আৰু এতিয়া আহিছোঁ মই ৰুমত আৰু এইখিনি সময়ত মোৰ মুডৰ ওপৰত হয় কেতিয়াবা মোৰ কাম কৰিবলৈ মন যায় আৰু কেতিয়াবা এনেই মোবাইলটো চাই বহোঁ এয়া বাজিছে চাৰে নটা আৰু মই এক ঘণ্টামান সময় ৰেষ্ট ল'লোঁ তাৰপিছত এতিয়া যাম কিবা খাবলৈ কাৰণ ৰাতিপুৱা খাইছিলোঁ আৰু মই চাহ এনেকৈ খাওঁ কাৰোত যিখিনি লওঁ সেইখিনি গোটেই নাখাওঁৱেই অলপমান খাওঁ তো এতিয়া বহুত ভোগ লাগিছে মই এতিয়া কিটচেনত যাওঁ যাই পেলাই অলপমান কিবা খাম তাৰপিছত অলপমান ৰুমটো ঠিক কৰিম ৰুমটো ঠিক কৰিছোঁৱেই বাৰু কিন্তু ভাবিছোঁ আজি ৰুম মচিম গতিকে আগতে খাই আহোঁ তাৰপিছত অলপমান আৰু যিহেতু খোৱাৰ লগে লগে কাম কৰিব নোৱাৰি তো আগতে খাই আহোঁ তাৰপিছত অলপ দেৰিকৈ ৰুমবিলাক ভাতৰ লগত এটা হাঁহৰ কণী ভাজি লৈছোঁ আৰু এয়া মাছ এনেকৈ খাই ৰাতিপুৱা হ'লে মই বহুত ভাল পাওঁ গতিকে সদায় বাজি গ'ল আৰু মই গা পা ধুই ৰুম চুম সাৰি পচি ভালদৰে মুচিলোঁ এতিয়া গা ধুই কাপোৰ চাপোৰ ধুই ৰেডি এতিয়া যাম কিটচেনত যিখিনি কৰিবলগীয়া আছে সেইখিনি কৰিম ভাত আঞ্জা বনাম আৰু হাজবেণ্ডে আহি পাবই আজি বন্ধাকবিৰ আঞ্জা বনাইছিলোঁ বন্ধাকবি ভাজিছিলোঁ তাৰপিছত দালি বনাইছোঁ আৰু মাছ ফ্ৰাই কৰিছিলোঁ এনেকৈ আঞ্জাবিলাক নিৰামিষ হ'লে ভাল লাগে কিন্তু মাছটো নিৰামিষ নহয় বাৰু কিন্তু দালি তাৰপিছত কিবা এখন ভাজি থাকিলে ভাল লাগে আজি মাছো আছিলে চব মাছ ফ্ৰাই কৰিলোঁ তাৰপিছত ধনুক মই ল'ব আহিলোঁ সি অকলে দৌৰা দৌৰি কৰি আছিলে এতিয়া খোজকাঢ়িব পৰা হৈছেতো সেইকাৰণে নাথাকে হাতত নাপাৱেই তাক ল'ব নাপাৱেৱেই সি খোজকাঢ়ি থাকে আৰু গোটেইবিলাকে কামত বিজি আছিলে মোৰ ফ্ৰী হৈছিলে গতিকে মই তাক ল'লোঁ ইয়াতে বদমাছি কৰি আছে দাদা দাদা আমাৰ হাজবেণ্ডকে লাগে তাক তাৰপিছত হাজবেণ্ডে আহি পালে আৰু নাৰিকল কিনি আনিছে আজি সেয়া কাটিলে শুনা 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 ই সদায় আমাৰ বাৰাণ্ডাখনত আহি পেলাই বহি থাকে আৰু সকলোকে চিঞৰি থাকে ইমান ধুনীয়াকৈ মানে বহে হাঁহি উঠে আমি তাক কেতিয়াবা এনেকৈ চায়ে থাকোঁ তাৰপিছত হাজবেণ্ডে ক'লে ফটো মাৰিম সি ফটো ধুনীয়াকৈ মাৰিব দিয়ে দিয়াৰ লগে লগে উঠে ফটো মৰা নহওঁতে সি আহি চাব আহে ইমান কিউট লাগে নহয় সৰু ল'ৰা ছোৱালীৰ কিছুমান বস্তু এইবিলাক এতিয়া ডাঙৰ হ'লে নাপামেই আৰু গতিকে কিছুমান বস্তু ভিডিঅ' কৰি ৰাখিছোঁ এতিয়া বাজিছে গধূলিৰ চাৰে চাৰিটা আৰু মই ইয়াতে মথুৰিআম খাই আহিছোঁ মথুৰিআম মই ইমান বেছি ভাল পাওঁ এতিয়া শেষেই হৈছে কিন্তু মই বিচাৰি বিচাৰি আনিব দিছিলোঁ হাজবেণ্ডক এতিয়া বাজিছে পাঁচটা আৰু মই ধনুক লৈ আহিলোঁ ইয়াতে আমি ধৰি খেলি আছোঁ এতিয়া সি দাদাৰ বস্তুবোৰ লাগি আছে আৰু ইমান ধুনীয়াকৈ উঠি আহিছে মাখি চব বস্তু দাদাৰ ইয়াৰ চুলিও দাদাৰ নাখায় লেতেৰা

Tadi, eh, itu siapa? গধূলি মই চাহ নাখাওঁ কিন্তু কেতিয়াবা মাজে মাজে পপকৰ্ণ খাওঁ পপকৰ্ণ আনি থৈ দিছোঁ কেতিয়াবা খাব মন যায় বহুত নাথাকিলে কিন্তু থাকিলে বেছি মন নাযায় আৰু আনিব হ'ল কিন্তু খোৱাই নাই সেইকাৰণে ভাবিছোঁ আজি বনাওঁ আৰু এইবিলাক বস্তু পেটো নভৰোঁ তাৰপিছত মই কুকাৰত দি দিলোঁ ইয়াতে লিখাই থাকে তিন মিনিটত হয় বুলি কিন্তু তিনি মিনিটত নহয় তাৰপিছত মই বহাই দি কি কৰিলোঁ কিবা ভাতে বহাব গ'লোঁ নে কিবা চায়েই আছিলোঁ মোৰ একেবাৰে মনতে নাই মই যি বহাই দিছো পাহৰি গৈছো আৰু ভিডিঅ' কৰা ধান্দাত থাকিলে মনতো নাথাকে তাৰ পিছত আধা গল ৰসাত পপকৰ্ণখিনি গৈছে গৈছে কিন্তু মই এতিয়া ভাবি আছোঁ কুকাৰটো মই কেনেকৈ চাফা কৰিম ইমান মানে দাগ হৈ গৈছে ক'লা ক'লা তাৰপিছত এইফালে মই বনাব আহিছোঁ ঘুগুনী একেলগে খায়েই তাৰপিছতে বনাম বুলি ভাবিছোঁ সোনকালে খাম কাৰণ ৰাতিৰ খানা সোনকালে খাব লাগে চোৱা আজিকালি মই সোনকালে খোৱা কৰিছোঁ আৰু এইফালে মই ঘুগনিখিনি বহাই দিলোঁ ৰুটি অলপ পিছত খাম যেতিয়া মানে ঘুগুনিখিনি হয় তেতিয়া মই ৰুটি বনাম ৰুটি বনালে তেতিয়া লগে লগে গৰমে গৰমে খাব পাৰি নহ'লে ৰুটি ঠাণ্ডা হ'লে খাব নোৱাৰি আৰু ৰাতি মোৰ খানা খাব একেবাৰে মন নাযায় ভোকেই নালাগে কিয় বা নাজানো ৰাতি ভাতকেইটা মোৰ খাব মন নাযায় কিন্তু ৰুটি বনালে দুখন খাওঁ আৰু ঘুগুনী বা কিবা ভাজি বনালে ভাল পাওঁ কিন্তু ভাত হ'লে বহুত কমকৈ খোৱা যায় আৰু খাব মনেই নাযায় বাধ্যত পৰি খাওঁ আৰু অলপমান মাজতে বহুত দিন মই গাখীৰেৰে ভাত খাইছিলোঁ ব্লগত কৈছিলোৱেই যে গাখীৰেৰে ভাত খাওঁ আমা বাবাও যিহেতু খায় গতিকে ময়ো খাওঁ একেলগে আঞ্জা বনাবই নালাগে কাৰণ হাজবেণ্ডে নাখায় তেহেঁতৰ কাৰণে ৰাতিপুৱা বনাওঁ গতিকে তেনেকৈ খাইছিলোঁ কিন্তু আজিকালি ইমান মনো নাযায় গাখীৰেৰে ভাত খাবলৈ সেইকাৰণে মই কিবা নহয় কিবা অলপমান আঞ্জা বনোৱা বনাই পেলাই তেনেকৈ খাওঁ বা দুপৰীয়াৰো যদি কিবা থাকে তেতিয়াহ'লে সেয়াই খাওঁ আৰু ৰুটি খালে বেছি ভাল লাগে ত' ৰুটিও মাজে মাজে খাওঁ কিন্তু কেতিয়াবা বনাব মন নাযায় ত' মন নগ'লে নাখাওঁ যেতিয়া এনাৰ্জি আহে আৰু বেছি ইচ্ছা যায় খাবলৈ তেতিয়া বনাব ইচ্ছা যায় গতিকে তেতিয়া খাওঁ আৰু এইফালে মই গুড়াটো মাৰি থৈ দিম তেতিয়া মই কিটচেন অলপমান চাফা কৰিম যেতিয়া খাওঁ আঠটামান বজাত প্ৰায় খাম গতিকে আঠটামান বজাত বনাম আৰু এইফালে মোৰ ঘুগুনী হৈয়ে গ'ল প্ৰায় ছয়টামান বজাত বনাইছিলোঁ মই এতিয়া আঠটামান বাজিলে চ' মই ঘুগুনীখিনি হুইচেল দি পেলাই থৈ দিছিলোঁ আহি পেলাই এতিয়া ঢাকনিখন গুচাই অলপমান ভালদৰে বইল কৰি ল'ম যিমানে গটা হয় সিমানে মই ভাল পাওঁ চ' মই যিমানে পাৰোঁ সিমানে গটা কৰোঁ ইমান পনীয়া নকৰোঁ পানী পানী কৰি খাই ভাল নাপাওঁ আৰু এইফালে মই ৰুটিখিনি ভালদৰে বেলি ল'ম আৰু আম্মাই আৰু মই খাম আজি আম্মাই ক'লে যে ৰুটিখিনি পুৰি থৈ দিয়া মই ক'লোঁ যে লগে লগে পুৰি দিম কিন্তু নাই আম্মাক ক'লে যে পুৰিয়ে থৈ দিয়া একেলগে আৰু পিছত কৰিব নালাগে কাৰণ আম্মাহঁতে ইমান সোনকালে নাখায় অলপমান দেৰিকৈ খাব গতিকে মই পুৰি থৈ দিলোঁ কিন্তু পিছত যে গম পালোঁ টানেই হৈছে এতিয়া চাৰে নটা বাজিবৰ হৈছে আৰু মই ভাত পানী খাই আহিলো এতিয়া শুবলৈ আহিছোঁ ভাত পানী বহুত আগতে খালোঁ বাৰু আজিকালি সোনকালে খোৱা হৈছোঁ গতিকে আজিৰ ব্লগটো এনেকৈ শেষ কৰিলোঁ কেনেকুৱা লাগিল মোৰ আজিৰ দিন ৰাতি ৰুটিন কেনেকুৱা ধৰণৰ ব্লগ চাব বিচাৰে সেইটো মোক কমেণ্ট কৰি জনাব আজিলৈ আহিছোঁ যদি ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব